Hello everyone, Ostodhimangi channelole আজি অন্য এটি ভিডিও লৈ আমি পুনৰবাৰ আপোনালোকৰ মাজলৈ আহিছো। আজি আন এটা ৰেচিপি ভিডিও লৈ আমি আপোনালোকৰ মাজলৈ আহিছো। আজি যেটো ৰেচিপি ভিডিও হ'ব হেতু মোৰ কাৰণে নতুনে, কাৰণ মই বস্তুটো আগে পিছে তেনেকৈ খাই পোৱা নাই বুলি ক'লেও ভুল নহ'ব। মানুহজনে খাম বুলি কোৱা কাৰণে মই বজাৰলৈ গৈ বস্তুকেইটা কিনি লৈ আহিলো। কলখে বস্তুকেইটানো কি আপোনালোকৰ লগত চিনাকিও কৰাই দিও আৰু ৰেচিপিটো দেখুৱাম। বলক। প্ৰথমতে কেৰাহীখনত অকণমান বইল হ'বলৈ দি লৈছো কচু। এই কচু কেইটাৰ নাম কি আপোনালোকে জানিলে মোক জনাব। আৰু এইফালে লৈ লৈছো দুটা ঔটেঙা। মানুহজনে বহু দিনৰ পৰাই মোক কৈ আছিলে যে কুমলীয়া ঔটেঙা আৰু কচু আৰু কুহি মাছ খাবলৈ মন গৈ আছে বুলি। আৰু মই বজাৰলৈ গৈ এই তিনিওটা বস্তু কিনি আনিছোগে। ঔটেঙাটো কোমলে মই ধুনীয়াকৈ বখলিয়াই দিছো। মই যে কচু আজিয়ে প্ৰথম খাম জানেনে। আপোনালোকে কিন্তু নেহাঁহিব দেই মই কচু আজিয়ে খাই পাম বুলি কোৱা কাৰণে। মোৰ এলাৰ্জি থকাৰ কাৰণে মই কচু আগতে খোৱা নাই। এফালে মানুহজনে বইল হোৱা কচুখিনি ধুনীয়াকৈ বখলিয়াই দিছে। মই লৰা নাই দেই, ভয়তে লাৰি চোৱাও নাই খজুৱাব পাৰে বুলি। আৰু এইফালে লৈ লৈছো নিমখ হালধি সানি থোৱা এটা কুহি মাছ। কেৰাহীত পানী গৰম হ'বলৈ দিয়ে থোৱা আছে, মাছটো তাতে এৰি দিছো। লগতে আৰু এপিচ মাছ দি দিছো। দুজন মানুহৰ কাৰণে দুপিচে বনাইছো। তাতো মই খাব পাওঁ নে নোৱাৰো মোৰ সন্দেহ আছে, নে ডিঙিতে ধৰে। আৰু এইফালে কচুটো ধুনীয়াকৈ আলুৰ চেপত তিনি ভাগকৈ কাটি লোৱা হৈছে। কচু কাটি হৈ গ'ল ধুনীয়াকৈ। এতিয়া উতলি থকা পানীতে কচুখিনিও দি দিয়া যাব মাছৰ লগত। এইটো ৰেচিপি সম্পূৰ্ণ বইল, ইয়াতে কোনো ধৰণৰ তেল দিয়া নাই। আমি যিহেতুকে সদায় তেলতে বস্তু খাই থাকোঁ, মাজে মাজে এনেদৰে বইল খালে আমাৰ নিজৰ কাৰণে বহুত ভাল। আৰু এতিয়া কাটি লোৱা ঔটেঙাখিনি পানীতে এৰি দিছোঁ। দুপিচ আলুও দিছিলোঁ মই, যাতে অকণমান আঞ্জাখন গোটা হয়। এতিয়া হালধি দি দিলোঁ। এতিয়া আদা নহৰু আৰু জলকীয়া খুন্দি লোৱাখিনি দি দিলোঁ। এতিয়া অকণমান লৰচৰ কৰি তাক ধুনীয়াকৈ ঢাকি সিজিবলৈ দি দিম। বেছি কষ্ট নাই, বেছি লাৰিও থাকিব নালাগে। মই প্ৰথমতে নেখাওঁ বুলিয়ে ভাবিছিলোঁ, কিন্তু এতিয়া যিটো গোন্ধ ওলাইছে, গোন্ধত খাওঁ খাওঁ লাগি গৈছে। কালাৰটো দেখিছেনে কি ধুনীয়া ঠকবক ঠকবক উতল আহিছে। আৰু আজি আমাৰ কচু ঔটেঙা আৰু কুহি মাছৰ আঞ্জা ৰেডি। আমি এতিয়া ভাতেৰে খাই চাওঁ। আৰু মানুহজনেতো খাই পাইছেই বাৰু। আৰু ময়ো আজি খাই লৈ মোক খজুৱাই নে নখজুৱাই আপোনালোকক জনাম দেই। আপোনালোকক ৰেচিপিটো কেনেকুৱা পালে আমাক জনাবলৈ নেপাহৰিব।